নমস্কাৰ তো ৰিসেন্টলি মই মোৰ কাৰণে যোনখন EWS সাৰ্টিফিকেট আছে সেই সাৰ্টিফিকেটখন বনালো তো এই যোনটো ভিডিও হ'ব এই ভিডিওত মই আপোনালোকক সেই সম্পূৰ্ণ মোৰ যোনটো অভিজ্ঞতা বা এক্সপেৰিয়েন্স সেইটো শেয়াৰ কৰিবলৈ চেষ্টা কৰিম যে কেনেকৈনো মই EWS সাৰ্টিফিকেটখন বনালো যাতে আপোনালোকে সম্পূৰ্ণ প্ৰচেছটো EWS সাৰ্টিফিকেট বনোৱাৰ সম্পূৰ্ণ প্ৰচেছটো গম পায় আৰু নিজৰ কাৰণে এখন EWS সাৰ্টিফিকেট অতি সহজতে অতি কম খৰচতে উলিয়াব পাৰে তো নমস্কাৰ আপোনালোক সকলোকে ইয়ৰ হেল্পাৰ ডিফেন্সলৈ স্বাগতম জনাইছো তো আহক আমি পলম নকৰি আজি নতুন ভিডিওটো আৰম্ভ কৰি লওঁ তো এই যোনটো ভিডিও আছে এই ভিডিওটো আপোনালোকৰ সুবিধা হোৱাকৈ মই টোটাল 4টা পাৰ্টত ভাগ কৰি দিছো পোনপ্ৰথম পাৰ্টত আমি ডিসকাস কৰিবলৈ চেষ্টা কৰিম যে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি অৰ্থাৎ এই যোনখন EWS সাৰ্টিফিকেট আছে সেইখন কোনে কোনে আবেদন কৰিব পাৰিব বা কোনে কোনে পাব পাৰিব সেকেন্ড পাৰ্টত আমি ডিসকাস কৰিবলৈ চেষ্টা কৰিম যে ডকুমেন্টস কি কি থাকিব লাগিব অৰ্থাৎ কি কি ডকুমেন্টস এই যোনখন EWS সাৰ্টিফিকেট আছে সেইখন এপ্লাই কৰাৰ সময়ত আপোনাৰ হাতত থাকিব লাগিব বা প্ৰয়োজন হ'ব 3 নম্বৰ যোনটো পাৰ্ট আছে তাত আমি ডিসকাস কৰিবলৈ চেষ্টা কৰিম যে প্ৰসিডিউৰটো কেনেকুৱা হয় অফলাইন হয় নে অনলাইন হয় বা যদি অফলাইন হয় দেন আপুনি কেনেকৈ কি কাম কৰিব লাগিব বা যদি অনলাইন হয় আপুনি কেনেকৈ আপুনি অনলাইন ষ্টেপখিনি কমপ্লিট কৰিব লাগিব তো সম্পূৰ্ণ প্ৰসিডিউৰটো পাতিবলৈ চেষ্টা কৰিম আৰু 4 নম্বৰ যোনটো শেষৰ পাৰ্ট হ'ব তাত আমি সিম্পলি টাইম পিৰিয়ডটো কথা পাতিবলৈ চেষ্টা কৰিম যে কিমান দিন লাগে এখন বনাবলৈ বা এই যোনখন সাৰ্টিফিকেট আপুনি বনাব সেইখন কিমান দিনৰ কাৰণে ভ্যালিডিটি থাকিব বা কিমান দিনলৈকে থাকিব তো সকলোখিনি কথা এনেকৈ ভালকৈ পাৰ্টত পাতিবলৈ চেষ্টা কৰিম যাতে গোটেইখিনি বস্তু আপুনি ভালদৰে এফালৰ পৰা বুজি যায় তো এতিয়া আমি আহক পোনপ্ৰথমৰ যোনটো পাৰ্ট আছে সেইটোলৈ যাওঁ যে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হয় এখন EWS সাৰ্টিফিকেট বনোৱাৰ ক্ষেত্ৰত বা কোনে কোনে EWS সাৰ্টিফিকেটখন এপ্লাই কৰিব পাৰিব তো পোনপ্ৰথমৰ যোনটো এলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো দিয়া হৈছে যে আপুনি এখন EWS সাৰ্টিফিকেট এপ্লাই কৰিব হলে আপোনাৰ ফ্যামিলি যোনটো বাৰ্ষিক আয় সেইটো 8 লাখ টকাৰ ভিতৰত হ'ব লাগিব তো যদি আপোনাৰ 8 লাখ টকাৰ ভিতৰত হয় বাৰ্ষিক আয় তেতিয়া হলে আপুনি EWS সাৰ্টিফিকেট এখনৰ কাৰণে এলিজিবল হ'ব 2 নম্বৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াটো দিয়া হৈছে যে আপোনাৰ মাটি বাৰী কিমান থাকিব লাগিব সেইটো ওপৰত দিয়া হৈছে তো সিম্পলি আপোনাৰ খেতি মাটি 30 বিঘাৰ ভিতৰত হ'ব লাগিব টোটেল আৰু আপোনাৰ যোনটো ভেটি মাটি আছে সেইটো সিম্পলি 2 বিঘাতকৈ বেছি হ'ব নোৱাৰিব আৰু এই যোনটো মাটি বাৰীটো সেইটো টাউন এৰিয়াৰ কাৰণেও দিয়া হৈছে টাউন এৰিয়া বা মহানগৰ এৰিয়াৰ কাৰণেও দিয়া হৈছে তো মহানগৰ এৰিয়াত আপোনাৰ টোটেল মাটি 8640 স্কয়াৰ ফিটতকৈ বেছি হ'ব নালাগিব আৰু যোনটো আপোনাৰ ভেটি মাটি আছে সেইটো 2000 স্কয়াৰ ফিটতকৈ বেছি হ'ব নালাগিব তো এইখিনি ভিতৰত যদি আপোনাৰ হয় 8 লাখ টকাৰ ভিতৰত যদি আপোনাৰ বাৰ্ষিক আয় হয় দেন আপুনি এখন EWS সাৰ্টিফিকেটৰ কাৰণে এলিজিবল হ'ব আৰু এইখিনিতে এটা বহুত ডাঙৰ খেলিমেলি ষ্টুডেণ্টসকলৰ মনত দেখা যায় যে গভৰ্ণমেণ্ট এমপ্লয় হ'লে EWS সাৰ্টিফিকেটখন এপ্লাই কৰিব নোৱাৰে কিন্তু তেনেকুৱা নহয় কাৰণ ইয়াত 8 লাখ টকাৰ ভিতৰত যদি আপোনাৰ বাৰ্ষিক আয় হয় সেইটো আপোনাৰ যেনেকুৱা ধৰণৰ চাকৰি নহওক আপুনি এখন EWS সাৰ্টিফিকেট এপ্লাই কৰিব পাৰিব আপুনি খালি সেই ক্ষেত্ৰত স্যালাৰি স্লিপটো দিব লাগিব প্ৰমাণ হিচাপে যে স্যালাৰি স্লিপ মান্থলি ইমান হয় আৰু সেইটো টোটেল বছৰত 6 লাখ 7 লাখ টকা 8 লাখৰ ভিতৰত যদি আপোনাৰ হৈ আছে তেন আপুনি এপ্লাই কৰিব পাৰিব এখন EWS সাৰ্টিফিকেট তো এতিয়া আমি আগবাঢ়ো ভিডিওৰ সেকেন্ড পাৰ্ট যোনটো আছে ডকুমেন্টস কি লাগিব অৰ্থাৎ এই যোনখন EWS সাৰ্টিফিকেট আছে সেইখন বনাবলৈ হলে আপোনাৰ ডকুমেন্টস কি থাকিব লাগিব তো পোনপ্ৰথম যোনখন ডকুমেন্টস সেইখন আছে আইডেন্টিটি প্ৰুফ লাগিব আইডেন্টিটি প্ৰুফৰ ক্ষেত্ৰত আপুনি সিম্পলি আধাৰ কাৰ্ডো ইউজ কৰিব পাৰে ভোটাৰ কাৰ্ডো ইউজ কৰিব পাৰে সেকেন্ডতে সিম্পলি আপোনাক লাগিব এড্ৰেছ প্ৰুফৰ ক্ষেত্ৰত সিম্পলি আপুনি আধাৰ কাৰ্ড ভোটাৰ আইডি ইউজ কৰিব পাৰিব তাৰপিছতে সিম্পলি আপোনাৰ এখন গাঁওভাৰ প্ৰমাণপত্ৰ লাগিব গাঁওভাৰ প্ৰমাণপত্ৰখনৰ ক্ষেত্ৰত যে আপুনি যে আপোনাৰ বাৰ্ষিক আয়টো ইমান হয় আপুনি সেই স্থানৰ নিৰ্বাহী হয় তেনেকুৱা টাইপৰ এখন গাঁওভাৰ প্ৰমাণপত্ৰ লাগিব 4 নম্বৰতে সিম্পলি আপোনাৰ ইনকাম সাৰ্টিফিকেটখন লাগিব যদি আপুনি চাকৰি নকৰে ধৰ ব্যৱসায় বা খেতি বাৰী কৰে দেন আপোনাক এখন ইনকাম সাৰ্টিফিকেট লাগিব যে ইমান টকাই মানুহজনৰ মান্থলি ইনকাম হয় সেইটো আপুনি সাৰ্কুল অফিচৰ পৰা উলিয়াব পাৰিব বা অনলাইন যোগেদি আবেদন কৰি পেলাই ইনকাম সাৰ্টিফিকেটখন পাব পাৰিব 5 নম্বৰতে সিম্পলি আপোনাৰ মাটিৰ খাজনা স্লিপটো দিব লাগিব যে আপোনাৰ খাজনা যে ক্লিয়াৰ হৈ আছে সেইটো প্ৰমাণ কৰিবৰ কাৰণে খাজনা স্লিপ দিব লাগিব আৰু লাষ্টত যদি আপুনি এমপ্লয় হয় অৰ্থাৎ আপুনি স্যালাৰিড পাৰ্সন তেনে ক্ষেত্ৰত আপুনি ইনকাম সাৰ্টিফিকেট নালাগে স্যালাৰি স্লিপটো আপুনি দিব লাগিব তো এই দুটা আপোনাৰ 6টা ডকুমেন্টস যদি আপোনাৰ লগত আছে তেনেহলে আপুনি যোনখন EWS সাৰ্টিফিকেট আছে সেইখন আবেদন কৰিবৰ কাৰণে একদম ৰেডি হৈ আছে তো এতিয়া আমি আগবাঢ়ো ভিডিওটো 3 নম্বৰ পাৰ্ট যোনটো আছে যে প্ৰসিডিউৰটো কেনেকুৱা অৰ্থাৎ আমাৰ ডকুমেন্টস আছে আমি এলিজিবল হয় বা তেতিয়া আমি কেনেকৈ আবেদন কৰিব লাগিব তো সিম্পলি বৰ্তমান সময়ত সকলোবিলাক বস্তু অনলাইন আবেদন হৈ আছে ইনকাম সাৰ্টিফিকেট হৈ যাওক PRC হৈ যাওক বা সকলোবিলাক বস্তু বৰ্তমান অনলাইন হয় কিন্তু এই যোনখন EWS সাৰ্টিফিকেট আছে সেইখন বৰ্তমানে অফলাইন যোগেদি আবেদন হয় অৰ্থাৎ আপুনি অফলাইন যোগেৰে আবেদন কৰিব লাগিব তো এতিয়া আমি কৈছো আপুনি আবেদন কেনেকৈ কৰিব তো সিম্পলি EWS সাৰ্টিফিকেটখন আবেদন কৰিবলৈ সিম্পলি আপোনাৰ দুখন মেইন ডকুমেন্টস লাগা হ'ব সেইখন হৈছে ইনকাম সাৰ্টিফিকেটখন আপুনি উলিয়াব লাগিব যদি আপোনালোকৰ দেউতাকৰ কোনো ফিক্স চাকৰি নাই অৰ্থাৎ স্যালাৰি স্লিপ দিব নোৱাৰে তো তাৰ ক্ষেত্ৰত আপুনি ইনকাম সাৰ্টিফিকেটখন প্ৰথমে উলিয়াই ল'ব লাগিব আৰু 2 নম্বৰতে এখন কোৰ্ট এফিডেভিট আপুনি বনাব লাগিব তো কোৰ্ট এফিডেভিটখন কি থাকে সেইটো ওপৰত এটা ডিটেইল ভিডিও বনাই থোৱা আছে যে EWS সাৰ্টিফিকেটৰ কাৰণে কোৰ্ট এফিডেভিট আছে সেইখনত আপোনাৰ কি থাকে বা কেনেকৈ বনাব লাগিব এটা ডিটেইল ভিডিও বনোৱা আছে সিম্পলি মই ডেসক্ৰিপচন লিংক দিয়া আছে তাৰ পৰা গৈ পেলাই সিম্পলি আপুনি সেই কোৰ্ট এফিডেভিটখনৰ বিষয়ে ভালদৰে জানিব পাৰিব তো এই দুখন ডকুমেন্টস আপুনি প্ৰথমে
বনাব লাগিব এখন ইনকাম সাৰ্টিফিকেট আৰু দুই নম্বৰতে আপুনি সিম্পলি এখন কোড এফিডেভিট বনাব লাগিব তো যেতিয়া আপোনাৰ ইনকাম সাৰ্টিফিকেট আৰু কোড এফিডেভিট বনাই হৈ যাব তাৰ পিছত আপুনি সিম্পলি আগৰ যোনখিনি ডকুমেন্টছ মেনশন কৰিছো সেই সকলোখিনি ডকুমেন্টছ লৈ পেলাই নিজৰ ওচৰ যোনটো ৰাজহ চক্ৰ আছে বা সাৰ্কেল অফিচ আছে সেই সাৰ্কেল অফিচত যাব লাগিব আৰু গৈ পেলাই তাত এখন আপোনালোকক এপ্লিকেশন ফৰ্ম দিয়া হ'ব EWS সাৰ্টিফিকেটৰ কাৰণে সেই এপ্লিকেশন ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু এইখিনিতে এটা কথা কওঁ এই যোনখন এপ্লিকেশন ফৰ্মখন আছে এখন কেনেকুৱানো হয় সেইখন কেনেকৈ ফিল আপ কৰিব লাগিব তাৰ ওপৰত এটা সম্পূৰ্ণ ভিডিঅ' বনাই থোৱা আছে আপোনালোকে যদি ফিল আপ কৰাৰ ক্ষেত্ৰত কি অসুবিধাৰ সন্মুখীন হৈছে সিম্পলি মই ডেসক্ৰিপচন লিংক দিয়া আছে সেই লিংকটোত আপুনি গৈ পেলাই সেই সম্পূৰ্ণ ভিডিঅ' চাব পাৰিব যে সেই যোনখন এপ্লিকেশন ফৰ্ম আছে সেইখন আপুনি কেনেকৈ ফিল আপ কৰিব লাগে তো যেতিয়া আপুনি এপ্লিকেশন ফৰ্ম ফিল আপ কৰিব আৰু কোড এফিডেভিটখন ইনকাম সাৰ্টিফিকেট আৰু বাকি সকলোখিনি ডকুমেন্টছ ল'ব লৈ পেলাই সিম্পলি আপোনাৰ যোনজন মণ্ডল আছে সেই মণ্ডলৰ ওচৰত আপুনি যাব লাগিব মণ্ডল ভেৰিফিকেশ্যনৰ কাৰণে যে আপোনাৰ সেইখিনি কিমানে মাটি আছে আপোনাৰ ইনকাম ইমান হয় সেই সকলোখিনি ভেৰিফাই তেখেতে আপোনাক কৰি দিব তেখেতৰ ভেৰিফিকেশ্যন কমপ্লিট হোৱাৰ পিছতে আপোনাৰ যোনখন এপ্লিকেশ্যনখন আছে সেই আপোনাৰ এপ্লিকেশ্যনখন আছে সেইখন সিম্পলি যোনখন সাৰ্কেল অফিচৰ এছএছ বিষয়া আছে তেখেতৰ ওচৰলৈ পঠুৱাই দিয়া হ'ব আৰু তেখেতে সকলোখিনি বস্তু ভালদৰে ভেৰিফাই কৰি ডকুমেন্টছখিনি হওক বা আপোনাৰ মণ্ডল ভেৰিফিকেশ্যন কৰা কাগজখিনি সকলোখিনি বস্তু ভেৰিফাই কৰিব আৰু আপোনাৰ লগতো সেই সকলোখিনি বস্তু সুধি পেলাই ভেৰিফাই কৰিব ভেৰিফাই কৰি সিম্পলি আপোনাৰ যোনখন এপ্লিকেশ্যন ফৰ্ম আছে সেইখনত তেখেতৰ সিগনেচাৰটো আৰু ষ্টাম্পটো মাৰি দিব আৰু মাৰি দিয়াৰ লগে লগে এই যোনখন EWS সাৰ্টিফিকেট আছে সেইখন আপোনাৰ কাৰণে বনি ৰেডি হৈ যাব তো এটা সম্পূৰ্ণ প্ৰচেছটো যে EWS সাৰ্টিফিকেট কেনেকৈ বনাব লাগে আপুনি প্ৰথমে ডকুমেন্টছখিনি ক্লিয়াৰ কৰিব লাগিব তাৰপিছত এখন এফিডেভিট বনাব লাগিব সেই সকলোখিনি ডকুমেন্টছ লৈ পেলাই আপুনি এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি মণ্ডল ভেৰিফিকেশ্যন কৰিব লাগিব মণ্ডলজনে আপোনাৰ যোনখন ফাইল আছে সেইখন এছএছ বিষয়জনলৈ ট্ৰান্সফাৰ কৰিব আৰু এছএছ বিষয়জনে একেবাৰে শেষত সকলোখিনি ভেৰিফাই কৰি আপোনাক সাইন কৰি দিয়াৰ লগে লগে আপোনাৰ নামত এখন EWS সাৰ্টিফিকেট বনি যাব তো এতিয়া আমি আগবাঢ়িছো ভিডিঅ'টো 4 নম্বৰ পাৰ্ট যোনটো যে কিমান সময় লাগিব এই গোটেইখিনি যে কাম যে ক'লো সেই কামখিনি বা এখন EWS সাৰ্টিফিকেট বনাবলৈ আপোনাৰ কিমান সময় লাগিব তো সময়টো ডিপেন্ড কৰিব তো সিম্পলি যদি আপোনাৰ অলৰেডি ইনকাম সাৰ্টিফিকেট বনাই থোৱা আছে দেন আপোনাৰ যোনখন ইনকাম সাৰ্টিফিকেট বনাওঁতে সময় লয় 7 দিন 5 দিনৰ সময় লয় সেই 7-5 দিনৰ সময়টো বাচি যাব কিন্তু যদি আপোনাৰ নাই কিয় তো ইনকাম সাৰ্টিফিকেট বনাওঁতে প্ৰথমতে 7 দিন প্ৰায় এসপ্তাহৰ সময় ল'ব ইনকামখন অহাৰ পিছত আপুনি কোড এফিডেভিটখন বনাওঁতে প্ৰায় 2 দিনৰ সময় ল'ব তাৰপিছত সিম্পলি আপুনি ফৰ্মখন ফিল আপ কৰি মণ্ডললৈ যেতিয়া আপুনি সাবমিট কৰিব মণ্ডল ভেৰিফিকেশ্যনত প্ৰায় এদিনৰ সময় ল'ব আৰু সেই মণ্ডলজনে যেতিয়া এছএছ বিষয়জনলৈ আপোনাৰ আবেদনখন ট্ৰান্সফাৰ কৰিব দেন সেই এছএছ বিষয়জনৰ ওচৰত প্ৰায় এসপ্তাহ মানৰ সময় ল'ব আৰু এই সপ্তাহটো মই মেক্সিমাম কৈছোঁ কাৰণ ইমান দিন নালাগে কিন্তু সেইটো অলপ ভেৰি কৰিব কাৰণ যদি আপোনাৰ এছএছ বিষয়জন বেলেগ কামত বিজি হৈ আছে বা সেই বেলেগ কামত বিজি হৈ আছে বা আপোনালোকৰ সাৰ্কেল অফিচত বহুত বেছি কামৰ লোড আছে ভিৰ আছে দেন সেই যোনটো আপোনাৰ কাম আছে সেইটো অলপ লেহেমীয়া হ'ব পাৰে কিন্তু যদি আপোনাৰ ভিৰ নাইকিয়া সেই এছএছ অফিচাৰজন বেলেগ কামত বিজি নাইকিয়া দেন সেই ক্ষেত্ৰত আপোনাৰ 3 দিন বা 2 দিনৰো সময় ল'ব পাৰে মোৰখনত বিশেষকৈ আমাৰ সামগ্ৰী মণ্ডল অফিচত 3 দিনৰ সময় লৈছিলে এদিন আপোনাৰ মণ্ডল ভেৰিফিকেশ্যনত সময় লৈছিলে আৰু বাকি 2 দিনৰ ভিতৰতে তেখেতৰ সাইনটো হৈ গৈছিলে তো এতিয়া আমি এই ভিডিঅ'ৰ লাষ্ট ইম্পৰ্টেণ্ট কথাটো যে এই যোনখন EWS সাৰ্টিফিকেট আছে সেইখনৰ ভেলিডিটি কিমান দিনলৈকে থাকে তো সিম্পলি এই যোনখন EWS সাৰ্টিফিকেট আছে সেইখনৰ ভেলিডিটি 1 ইয়াৰ থাকে অৰ্থাৎ এবছৰলৈ থাকে প্ৰত্যেক এবছৰৰ শেষত আপুনি সিম্পলি আকৌ সেই সম্পূৰ্ণ প্ৰচেছেৰে অৰ্থাৎ ফাৰ্ষ্টৰ পৰা ইনকাম সাৰ্টিফিকেটৰ আৰম্ভ কৰি এফিডেভিটৰ পৰা আৰম্ভ কৰি মণ্ডল ভেৰিফিকেশ্যনৰ পৰা আৰম্ভ কৰি তো সকলোখিনি প্ৰচেছ আকৌ কমপ্লিট কৰি পেলাই আপুনি নিজৰ কাৰণে এখন বনাব লাগিব এনেকুৱা নহয় যে আপোনাৰ তাত EWS সাৰ্টিফিকেটখন আছে আপুনি যাব ৰিনিউ কৰি দিব তেনেকুৱা নহয় তো সম্পূৰ্ণৰূপে গোটেইখিনি প্ৰচেছ আপুনি আকৌ নেক্সট ইয়াৰ কমপ্লিট কৰিব লাগিব তাৰপিছতে আপুনি নেক্সট ইয়াৰৰ কাৰণে যোনখন EWS সাৰ্টিফিকেট আছে সেইখন আপুনি পাব পাৰিব তো এতিয়া ভিডিঅ'টো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলগীয়া যে এখন EWS সাৰ্টিফিকেট কেনেকৈ বনাব পাৰে কাৰণ বৰ্তমান এখন EWS সাৰ্টিফিকেটৰ প্ৰচেছ সেইটো সম্পূৰ্ণৰূপে অফলাইনে হৈ আছে তো অনলাইন হ'লেতো বেলেগ কথা এখন নেটকেফিত গ'ল আপুনি ডকুমেণ্টছ কেইটা সাবমিট কৰিলে এপ্লাই কৰিলে তেনেকুৱা নহয় এতিয়া সম্পূৰ্ণৰূপে অফলাইনে হৈ আছে তো এনেকৈ আপুনি সকলোখিনি ষ্টেপ আপুনি ফ'ল' কৰি পেলাই নিজৰ কাৰণে এখন EWS সাৰ্টিফিকেট বনাব পাৰিব বাকী এইটো ভিডিঅ'ত ইমানখিনি আছিলে আপোনাৰ সৈতে শ্বেয়াৰ কৰিবলগীয়া ক'বলগীয়া ভিডিঅ'টো কেনে পালে জনাব যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব সকলোৰে সৈতে আৰু যদি কিবা নুবুজা থাকিলে কিবা সুধিবলগীয়া আছে সিম্পলি মই ডেছক্ৰিপশ্যনত আমাৰ হোৱাটছএপ গ্ৰুপৰ লিংক দিয়া আছে সেই গ্ৰুপটোত আপুনি জইন কৰি পেলাই নিজৰ সুধিবলগীয়া কথাখিনি হওক মোকে হওক বা আমাৰ গ্ৰুপ মেম্বাৰকে হওক সুধিব পাৰিব তো নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে জয় অসম।